নগাঁওত করোনা রোগীর করুণ মৃত্যু। চিকিৎসা অবিহনে মৃত্যু সাবটিলে সুবল বিশ্বাস নামৰ লোকজনে। নগাঁওৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ অচিকিৎসকৰ অৱহেলাৰ বাবে মৃত্যু সাবটিলে লোকজনে। হোজাই যোগীজনৰ পৰা শুক্ৰবাৰে নগাঁও কোভিড হস্পিটেললৈ অনা হৈছিল সুবল বিশ্বাসক। শ্বাস প্ৰশ্বাসৰ সমস্যাত ভোগা সুবল বিশ্বাসক নিশা পৰ্যন্ত বিনা চিকিৎসাই বহু সময় ৰখা হৈছিল চিকিৎসালয়ত। নিশা প্ৰায় ডেৰ বজাত মৃত্যু হোৱা সুবল বিশ্বাসৰ মৃতদেহ নিবলৈও এম্বুলেঞ্চ দিয়া নাছিল হস্পিটেল কৰ্তৃপক্ষই। পৰিয়ালৰ লোকক চাৰিটা পি পি কিট দি মৃতদেহ লৈ যাবলৈ কয় হস্পিটেল কৰ্তৃপক্ষই। বৰাবৰ জনাইছো যে অভিযোগ উত্থাপন হৈছে যে কৰোণা ৰোগীৰ করুণ মৃত্যু হয়েছে। তারপরে চিকিৎসা অবিহনে মৃত্যু খাব দিছে সুবল বিশ্বাস নামের লোকজনে। নগাঁওর ভোগেশ্বরী ফুকননি অসামরিক চিকিৎসালয়ের চিকিৎসকের অবহেলার বাবে এই ব্যক্তিগুলোকে মৃত্যু খাবতার অভিযোগ উত্থাপন করেছে স্থানীয় রাইজ তথা পরিয়ালের লোকে। হোজাই যোগীজনের নগাঁওত কোভিড হাসপাতালে অনা হয়েছিল সুবল বিশ্বাসক। শ্বাস প্রশ্বাসের সমস্যায় ভোগা সুবল বিশ্বাসক নিশা পর্যন্ত বিনা চিকিৎসায় বহু সময় ধরে রখা হয়েছিল চিকিৎসালয়ত। আমি পুরপতাকে গেছো নীলোৎপল আছে আমার কাষলে। নীলোৎপল, কি ধরনের অবহেলা হয়েছিল এগারী ব্যক্তির সঙ্গে আপনারপা অধিক জানি বিচার, কি অভিযোগ আছে চিকিৎসালয়খনের বিরুদ্ধে? নিশ্চয় নিশ্চয় রশ্মিতা, একটা কথা কোব লাগবে যে কোভিড রোগীক চরম অবহেলা করার অভিযোগ নগাঁও ভোগেশ্বরী ফুকনে অসামরিক চিকিৎসালয়ত, আর এই অভিযোগ নতুন নহয়। কারণ ইয়ার পূর্বেও কোভিড রোগীয় নগাঁও ভোগেশ্বরী ফুকনে অসামরিক চিকিৎসালয়ত যে অবহেলা প্রদর্শন করেছে তার বিরুদ্ধে প্রতিবাদ করবলে বাধ্য হয়েছিল। আর আনকি চিকিৎসকে গুন্ডা লগাই পিটিম বলে তেওঁলোকে অভিযোগ করেছিল, আর আমি দেখাইছিলো সেই বাতরি আমি সম্প্রচার করেছিলো। কিন্তু এইবার অতি এক শোকাবহ ঘটনা সংঘটিত হয়েছে। হোজাইর সুবল বিশ্বাস নামৰ এগৰাকী 62 বছৰীয়া লোক, যিগৰাকী ব্যক্তি বুধবাৰৰ দিনা কোভিড 19 পজিটিভ হৈছিল আৰু বৃহস্পতিবাৰে সন্ধ্যার ভাগত ইয়ালে লৈ আনিছিল। তেওঁৰ অক্সিজেন লেভেল 40ৰ তলত আছিল, অতি অৱস্থা অতি সংকটজনক আছিল। তেওঁক ইয়ালে লৈ অনা হৈছিলে, তাৰপিছত বহু সময় ধৰি ইয়াত বহুৱাই থোৱা হৈছিলে তেওঁৰ পৰিয়ালৰ লোকে কৈছে। আৰু তাৰপিছত নিশা প্ৰায় ডেৰ বজাত তেওঁৰ মৃত্যু হৈছে। কি হৈছিলে ঘটনাটো আপুনি ক'ব নেকি? কি হৈছিল কালি আবেলি 5টামানত যোগীজনৰ কোভিড চেণ্টাৰৰ পৰা তাক অনা হৈছে। ইয়াত আহি পেলাই চাগে 7টা সাড়ে 7টাত পাইছে। অক্সিজেন লেভেল কিমান আছিল? অক্সিজেন লেভেল তেখেতৰ তাত যোগীজনত 40 আছে, আৰু ইয়াত আহি পাইছে আমি অনুমান লগাইছোঁ 95ৰ ওপৰত থাকিব লাগে, 40 আছে। অঁ, নৰ্মেলি আমি জানো যোনটো 90 প্লাছ হ'লেহে মানুহ নৰ্মেল থাকে, ইয়াত 40 তাতেই যোগীজনত আছিলে। বাট এম্বুলেঞ্চত অক্সিজেন লৈয়ে আনিছিল, কিন্তু ইয়াত আহি পেলাই আমি খবৰ পাইছোঁ, কিবা চ'ৰ্চত খবৰ পাইছোঁ যে তাত আনি পেলাই ইয়াত চেয়াৰত বহাই ৰাখি আছিল মোৰ দেন 2 আৱাৰ্ছ। তাৰপিছত ট্ৰিটমেণ্ট ষ্টাৰ্ট হৈছে, কিন্তু ৰাতি 1টামান বজাত মানুহজন বেডৰ পৰা পৰি থাকিল। পৰি থকাৰ পাছত যদিও মানুহজন হয়তো অক্সিজেন মাস্কটো খুলি আছিল, মানুহজনে খবৰ দিব গৈছিল চাগে, কিন্তু তাৰপৰা নাৰ্ছৰ ৰেছপন্স নকৰিলে বা ডক্টৰৰ ৰেছপন্স নকৰিলে তাত কোভিড পেচেণ্ট থকা মানুহবিলাকে তেখেতক বেডত উঠালে, আৰু নাৰ্ছে কি কৰিলে বাহিৰৰ যোনটো আহি পেলাই দৰ্জাটো বন্ধ কৰি দিলে, আৰু মানুহজন বিনা অক্সিজেনত লাষ্টত চাগে ঢুকাই থাকিল। কিন্তু ঢুকাল চাগে, তাত ট্ৰিটমেণ্ট থকা মানুহে গৈছে ৰাতিয়ে ঢুকাল, কিন্তু আমাক ইনফৰ্মেশ্যন দিছে ৰাতি 7টা সাড়ে 7টাৰ ভিতৰত। মই ৰশ্মিতা এইখিনি এটা কথা ক'ব লাগিব যে আমাৰ এগৰাকী কোভিড পেচেণ্টে আমাৰ আগত এটা ভিডিঅ' ক্লিপ আমাৰ হাতত আহি পৰিছে, আমি সেই ভিডিঅ' ক্লিপ দৰ্শকক দেখুৱাম। কিন্তু এটা কথা ক'ব লাগিব যে যিগৰাকী ব্যক্তি তেওঁৰ অক্সিজেন লেভেল 40ৰ তলত আছিলে, তেওঁ উশাহ ল'ব পৰা নাছিলে, তেওঁক ইয়াত বহুৱাই থোৱা হৈছিলে বহু সময় ধৰি, তেওঁক চিকিৎসা কৰা নাছিলে। নিশা তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হ'ল, তেওঁক বিচনা দিয়া হ'ল। কিন্তু তাৰপিছত যেতিয়া তেওঁ বিচনাৰ পৰা বাগৰি পৰিলে, বাগৰি পৰাৰ পিছত নিশা ডেৰ বজাত যেতিয়া বাগৰি পৰিছিল, তেওঁৰ অক্সিজেন মাস্ক খুলি গৈছিলে। সেই সময়ত বহুবাৰ চিকিৎসক তথা নাৰ্ছৰ সহায় বিচৰা হৈছিলে, কোনো চিকিৎসক নাৰ্ছ তথা স্বাস্থ্যকৰ্মী নগ'ল। তাৰপিছত সেইগৰাকী ৰোগীক ওচৰৰ তেওঁৰ লগত থকা ৰোগীয়ে বিচনাৰ ওপৰত তুলি দিলে, কিন্তু অক্সিজেন মাস্ক যিহেতু লগাব নোৱাৰিলে, সেয়ে হয়তো অক্সিজেনৰ অভাৱত কৰুণভাৱে মৃত্যু খাবতি ল'লে। গতিকে কোভিড 19 হস্পিটেলসমূহত একাংশ চিকিৎসকে যি অৱহেলা কৰিছে তাৰ প্ৰমাণ হৈছে এগৰাকী সুবল বিশ্বাস, যিগৰাকী ব্যক্তি এগৰাকী 62 বছৰীয়া ব্যক্তি যোগীজন হোজাই যোগীজনৰ পৰা তেওঁ চিকিৎসাৰ বাবে অনা হৈছিলে, আৰু অতি কৰুণভাৱে তেওঁ মৃত্যু খাবতি ল'লে। তেওঁ পৰিয়ালৰ লোক বৰ্তমান হোজাইৰ পৰা আহি আছে, তেওঁৰ নগাঁৱৰ যিগৰাকী সম্পৰ্কীয় ব্যক্তি আছে তেওঁ ইতিমধ্যে আমাৰ আগত জনাইছে। আৰু ভিতৰৰ যিসমূহ এগৰাকী কোভিড ৰোগীয়েও জনাইছে যে তেওঁলোকক যথেষ্ট অৱহেলা কৰা হৈছে, কোনো ধৰণৰ চিকিৎসা প্ৰদান কৰা হোৱা নাই, যাৰ পৰিৱেশত দেখিবলৈ পোৱা গৈছে যে নগাঁও ভোগেশ্বৰী ফুকননি ফুকননি অসামৰিক চিকিৎসালয়ৰ বিৰুদ্ধে যি অভিযোগ বাৰে বাৰে উত্থাপিত হৈছে, আৰু শেহতীয়াভাৱে বা যি সুবল বিশ্বাসৰ মৃত্যু সেয়া যেন পুনৰ প্ৰমাণ কৰিলে। নিশ্চয়কৈ নীলোৎপল, এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, আৰু যদি এই অভিযোগ সত্য প্ৰমাণিত হয় তেতিয়াহ'লে অতি ভয়ংকৰ কথা হ'ব। যি সময়ত ৰাজ্য চৰকাৰে কোভিড ৰোগীৰ নামত হাজাৰ হাজাৰ টকা ব্যয় কৰিছে প্ৰতিগৰাকী ৰোগীৰ নামত, তাৰপিছতো কিন্তু কেনেধৰণে অৱহেলা সংঘটিত হ'ল, আৰু যদি কোনো লোক আছে তাৰ পৰা, আৰু বৰ্তমান চিকিৎসালয় কৰ্তৃপক্ষ কিবা এই সন্দৰ্ভত জনাইছে নেকি, বা ব্যক্তিগৰাকীৰ মৃতদেহ বৰ্তমানো চিকিৎসালয়ৰ ভিতৰতে আছে, হয়তো এই সন্দৰ্ভত আৰু কিবা তথ্য লাভ কৰিছে নেকি, পৰিয়ালৰ অভিযোগ বা তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিব যদি পাৰে? নিশ্চয় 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 আৰু আৰু এটা আৰু এটা আৰু এটা আৰু
আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে আমি কব লাগিব কাৰণ আপোনালোকক কৈছে যে চাৰিটা পিপিই কিট দিব লোৱাৰ কাৰণে কৈছে এডমিনিষ্ট্ৰেটিভৰ যিহেতু তেখেতে বেলেগ ডিষ্ট্ৰিক্টৰ মানুহ হয় তো যদি পাৰ্মিশ্যন দিয়ে সিহঁতৰ বডিটো ইয়াত সৎকাৰ কৰিব আৰু নহ'লে আমি গুৱাহাটী হোজাই এডমিনিষ্ট্ৰেটিভক খবৰটো দিয়া হৈছে সিহঁতক লৈ যোৱা ডেড বডিটো লোৱাৰ কাৰণে গভমেণ্টৰ ফালৰ পৰা চাৰিটা পিপি কিট দিব সেই এম্বুলেঞ্চৰ কথাটো কোৱা নাই আৰু সেই মানুহজনে তাত গৈ পেলাই সৎকাৰ কৰিবলৈ মই ৰশ্মিতা এইখিনি এটা কথা ক'ম ৰখৰাজ শইকীয়া নামৰ এগৰাকী স্বাস্থ্যকৰ্মী অচেতন হৈ পেলাই সংজ্ঞাহীন হৈ ইয়ালৈ অনা হৈছিলে নগাঁও ভোগেশ্বৰ ভোগী অসমীয়া চিকিৎসালয় চিকিৎসক তথা নাৰ্ছে তেওঁক স্বাস্থ্যকৰ্মীগৰাকীক চিকিৎসা প্ৰদান কৰা আছিলে আৰু কৈছিল যে বেছি হুলস্থুল নকৰিব কোভিড হস্পিটেলত ভৰাই দিম গতিকে সেয়া চলি আছে নগাঁও ভোগেশ্বৰ ভোগী অসমীয়া চিকিৎসালয়ত আৰু এইখন হৈছে কোভিড 19 হস্পিটেল আমি দেখুৱাইছোঁ এয়া হৈছে মূল প্ৰৱেশদ্বাৰ বৰ্তমান যিহেতু আমি ইয়াত প্ৰৱেশ কৰিব নোৱাৰোঁ কাৰণ যিহেতু যথেষ্ট নীতি নিয়ম আছে আৰু কোভিড 19 হস্পিটেলত প্ৰৱেশ কৰাটো উচিতো নহয় কিন্তু তথাপিও যিসকল ৰোগী তেওঁলোকে চিকিৎসকৰ ওপৰত ভৰসা কৰি আহে কিন্তু আৰু স্বাস্থ্যমন্ত্ৰীগৰাকী যথেষ্ট উদ্যমেৰে কাম কৰি আছে কিন্তু এইসকল চিকিৎসকে কিন্তু পাল মাৰিছে দায় সাৰিবলৈ চেষ্টা কৰিছে কোনো ধৰণৰ ৰোগীক কোনো ধৰণৰ চিকিৎসা কৰা নাই আৰু তেওঁলোকে মাত্ৰ ফোনত চিকিৎসা কৰে আমি বিভিন্ন অভিযোগ পাইছোঁ আনকি ভিতৰৰ ৰোগীয়ে আমাক ভিডিঅ' ক্লিপটোকে তেওঁলোকে অভিযোগ দিছে আমি সেই ভিডিঅ' ক্লিপ আমি সম্প্ৰচাৰ কৰিম গতিকে এটা ক'ব লাগিব যে নগাঁৱত যি ঘটনা সদ্য হৈছে সেই ঘটনাখিনি পুনৰ প্ৰমাণ কৰিছে কোভিড ৰোগী কিন্তু যথেষ্ট অৱহেলা কৰা হৈছে নগাঁৱৰ ভোগেশ্বৰ ভোগী অসমীয়া চিকিৎসালয়ত ৰশ্মিতা নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ নীল পলে মুহূৰ্তত আমি কিছু সময়ৰ পিছত সেই ভিডিঅ' ক্লিপ আমাৰ হাতলৈ আহি পৰাৰ লগে লগে আমি দেখুৱাম যে কেনেধৰণৰ অৱহেলা হৈছে এগৰাকী আমি দেখুৱাইছোঁ যে বিনা চিকিৎসাৰে এগৰাকী কোভিড ৰোগী মৃত্যু সাৱটি লোৱাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু যিহেতু এতিয়া পৰিয়ালক পি পি কিট চাৰিটা চমজাই দিয়ে এই সমগ্ৰ বিষয়বস্তুৰ পৰা ফালৰি কাটিব বিচাৰিছে ভোগেশ্বৰী ফুকনি অসমীয়া চিকিৎসালয়ৰ চিকিৎসকসকল বা কৰ্তৃপক্ষ আমি দেখুৱাইছোঁ যে সুবল বিশ্বাস এগৰাকী সুবল বিশ্বাস যিগৰাকী শ্বাস প্ৰশ্বাসৰ সমস্যাত ভুগিছিল আৰু এই কথা তেওঁ অৱগত কৰিছিল চিকিৎসালয় কৰ্তৃপক্ষক তাৰপিছতে এগৰাকী নাৰ্ছ আহি তেওঁলোকক বাহিৰৰ পৰা দৰজা মাৰি দিয়াৰ এক অভিযোগ উত্থাপন হৈছে তাৰ ভিতৰত থকা কোভিড যিসকল ৰোগী আছিল তেওঁলোকেহে বিচনাৰ পৰা তেওঁ পৰি গৈছিল আৰু তাৰপৰা তেওঁ নিজে উঠোৱাৰ পিছতো কিন্তু চিকিৎসালয় কৰ্তৃপক্ষক খবৰ দিয়াৰ পিছতো কোনো ধৰণৰ চিকিৎসা তেওঁ প্ৰদান কৰা নহ'ল আৰু ইতিমধ্যে মৃত্যু সাৱটি লৈছে এইগৰাকী সুবল বিশ্বাসে যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালবৰ্গ লগতে যিসকল কোভিড ৰোগী আছে তেওঁলোকৰ মাজতো এক আতংকময় পৰিৱেশ বিৰাজ কৰিছে যদি এনেধৰণেই চিকিৎসালয়ত অৱহেলা কৰা হয় কোভিড ৰোগীক তেতিয়াহ'লে কি পৰিস্থিতি হ'ব সেয়া সহজে উনিম যি সময়ত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কোভিড ৰোগীৰ নামত ইতিমধ্যে বিভিন্ন সুবিধা প্ৰদান কৰা হৈছে অসমৰ ৰাজ্যৰ যি স্বাস্থ্য ব্যৱস্থা সেয়া বহুজনে ইতিমধ্যে প্ৰশংসাও কৰে যে অসমত এনেধৰণে ৰখা হয় কোভিড ৰোগীসকলক কিন্তু তাৰ মাজতো কিছু চিকিৎসকৰ অৱহেলাৰ বাবে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেবোৰ কেতবোৰ ভয়ংকৰ কথা পোহৰে আহিছে যিগৰাকী সুবল বিশ্বাসক আমি ইতিমধ্যে দেখুৱাইছোঁ যে শ্বাস প্ৰশ্বাসৰ সমস্যাত ভোগাৰ পিছতো তেওঁ কোনো ধৰণৰ চিকিৎসা প্ৰদান কৰা নহ'ল আৰু নিশাৰ পৰা ডেৰ বজাত মৃত্যু সাৱটি লৈছে সুবল বিশ্বাস নামৰ এগৰাকী ব্যক্তিয়ে ভিতৰতে নিবলৈও এম্বুলেঞ্চ দিয়া নাছিল কৰ্তৃপক্ষই আৰু ইতিমধ্যে পৰিয়ালৰ লোকক চাৰিটা পি পি কিট দিয়েই মৃতদেহ লৈ যাবলৈ হস্পিটেল কৰ্তৃপক্ষই ইতিমধ্যেই নিৰ্দেশ দিয়া বুলি এগৰাকী তেওঁলোকৰ পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে যোৱাকালি যিটো যিজন মানুহে এক্সপায়াৰ্ড হৈছিলে আমি ৰাতি ডেৰটা বজাত দেখিছিলোঁ যে আমাৰ বিচনাৰ বেডৰ লগত তেওঁ পৰি গৈছিল পৰি যাওঁতে আমি কি কৰি এনেকৈ চাইছোঁ দেখিছোঁ মানুহজন এতিয়া অলপ হুলস্থুল হৈ যায় হুলস্থুল হোৱাৰ লগে লগে ডক্টৰৰ ফালৰ পৰা মানুহজন আহিছে কিন্তু তেওঁ ওচৰত অহা নাই পেচেণ্ট এজনকে ক'লে যে ধুই দিয়া আমিও তেনেকৈ ক'লোঁ যে এজন পেচেণ্টে গৈ পেলাই মানুহজনক উঠাই দিছে আৰু তেওঁ নি পেলাই তেওঁ বেডত ভৰাই দিছে আৰু ডক্টৰৰ ফালৰ পৰা কৈছে যে ৰুমত তেওঁক ভৰাই থোৱা ইমানেই ৰাতিপুৱা দেখিছোঁ ডেড বডি ভৰাই দিছে তো ট্ৰিটমেণ্টৰ অভাৱত হৈছে যদি ডক্টৰৰ মানুহ গৈ তেওঁ যদি মানে কি এইটো অক্সিজেনটো দিলেহেঁতেন